friends, namaskar. Apunalako hokolo ke more YouTube channel le sagodam jonaisu. Aru ajia aisu ami amar collegeot Bapujee Mahavidyalay Honali Joyanti ase ajir pora arambhoni tini dinia karja husire khube bhal lagi ase nijor college. Ami degree complete korisilu moi 2017ot aru tothapio aisu pratan chatri hisabe bahut bhal lagise. Jam apunalako dekhuai thakim ki ki korotat kenekua ki ki onusthan kore bahut bhal lagise. Thik ase friends, apunalako video tu sai thakibo. Bapujee Mahavidyalayot mane amar collegeot aji mananiya rajyapal sar ahibo aru khube beshi bhal lagise tekhetok dekha pam bahut beshi bhal lagise. আমি এতিয়া কলেজ পামে বহুত এক্সাইটেড হৈ আছো এইকেইদিনৰ কাৰণে তিনি দিন কাৰ্যসূচী হৈছে খুবেই ভাল লাগিব আৰু জুবিনদা আহিব 20 তাৰিখে আজি 18 তাৰিখ 19 তাৰিখে আমাৰ প্ৰাক্তন ছাত্ৰ ছাত্ৰীৰ আছে অনুষ্ঠান হোটেলবোৰ দেখুৱাই আছো হোটেলবোৰ আজি আছে এ কলেজ গেট পাম আৰু আহি আহি আছো কলেজ গেট আহি পাইছো আমি to phale canteen ei phale ki man ji bhal lagise na hoy mon tu sa video holok lok paisu bahut bhal lagise dekha sokole aji bahut busy এইটো প্রিন্সিপাল স্যারের রুম আগতে এইখিনি জায়গাত আমার সাইকেল স্ট্যান্ড আছিল এইখিনি জায়গাত আর এতিয়া এই ধুনিয়া রুম বান্ধিছে কমপ্লিট হওয়া নাই উপরখিনি এয়া মঞ্চ সোণালী জয়ন্তী সামরণী অনুষ্ঠান অলপ পাছতে মাননীয় রাজ্যপাল স্যার আহিব এ সোণালী জয়ন্তীর সামরণী অনুষ্ঠান বাপুজী মহাবিদ্যালয়ের ও বিদ্যা খবর ভাল না কেনে খবর আর আজি কলেজত আইছো কইছো আপনার এয়া প্রাক্তন ছাত্রী মোর ভন্টি আর কি কবা যা সোণালী জয়ন্তী আজি বহুত বেশি ভাল লাগছে কারণ আজি প্রথম দিন
ভালকে মানে উলহ মালহেৰে পালন কৰা হৈছে আৰু আমাৰ ৰাজ্যপাল ছাৰ আহি আছে বিজেপি ছাৰ গতিকে আমি তাৰ কাৰণে অপেক্ষা কৰি আছো আৰু এতিয়া আছো মই খাদ্য যাতে আমাৰ খাদ্য বিতৰণ চলি আছে ইয়াতে হৈ আছে আপোনাৰ পুৰি চব্জি এইবিলাক হৈ আছে আৰু দুপৰীয়ালৈকে ভাতৰ ব্যৱস্থা কৰা হৈছে গতিকে যিসকলে আহিছে সকলোকে আজি হয়তো বিহু নাপাব কালি যেতিয়া পাব সকলোৱে এই দুটা দিন দুপৰীয়া দুপৰীয়া আপোনালোকে দুপৰীয়া আহাৰটো ইয়াতে গ্ৰহণ কৰিব আমি সুখী হ'ম ধন্যবাদ থেংক ইউ বহুত ভাল লাগিল লগ পাই ঠিক আছে দিয়া খুব ধুনীয়া এটা পরিবেশ ইমান ভাল লাগিছে পাছতে রাইজে পাঁচার আহি পাব আমার ইয়াতে এই সম্পূর্ণভাবে ধুনিয়া কাম সাম করে আছে কষ্ট করে করে আমি তো লক্ষণ ছাত্রী হয় আইসু আমার রাজ্যপাল স্যার আহি পালে ৰাজ্যপাল ছাৰ আহি পালে বহুত ভাল লাগিল Bye.
এতিয়া দুটা 45 হৈছে আৰু এতিয়া আছে সম্বোধনা অনুষ্ঠান আৰু লগতে সমবেত সংগীত এতিয়া আমি অনুষ্ঠানত উপস্থিত আছো ইবা উদযাপন সমিতিৰ কাৰ্যকৰী সভাপতি সন্মানীয় অধৰ চন্দ্ৰ ডেকাদেৱ তেখেতক আমি মঞ্চলৈ আমন্ত্ৰণ জনাইছো কণ্ঠদান কৰিব মহাবিদ্যালয়ৰ শিক্ষকগতৰ সদস্য সদস্যবৃন্দাই আমি সমবেত সংগীতেৰে আজিৰ কাৰ্যসূচীৰ শুভাৰম্ভ কৰিবলৈ অনুৰোধ জনাইছো আমি ঘৰত আহি আছো অনুষ্ঠান কিবা কিবি আছে আৰু তোমাৰ মেঞ্জাছো যিবিলাক ভাল লাগছে অচাৰে আৰু বহুত দিনৰ সপোন এটা আজি পূৰণ হোৱাৰ নিচিনা লাগছে ভাল লাগছে আৰু আমি আহি আছো এই ভণ্টি তাই লাজতে আগে আগে ঠিক আছে এতিয়া আমি ঘৰত আমি তাৰ আজি ফাৰ্ষ্ট দিন আৰু ছেকেণ্ড দিন আছে কালি পৰহি জুবিনদা আহিব কিমান এক্সাইটেড হৈ আছো নিজে নাজানো বহুত ভাল লাগি আছে এক্সাইটেড পুৰা ঠিক আছে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব ঠিক আছে ফ্ৰেণ্ডছ বাই বাই লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব ভণ্টি কৈছে আমি চব প্ৰাক্তন ভাল লাগিছে বিৰাট বিৰাট বিৰাট